ফেমিলি, আশা কৰিছোঁ আপোনালোকে সকলোৱে ভাল, ময়ো ভাল। আজি আপোনালোকৰ বাবে এই ভিডিঅ'টো অতিকৈ গুৰুত্বপূৰ্ণ হ'ব, কিয়নো আপোনালোকে যদি এইচ এছ অৰ্থাৎ হাই ছেকেণ্ডেৰী পৰীক্ষা দিছে তেন্তে হাই ছেকেণ্ডেৰী একজামৰ ৰিজাল্ট কেতিয়া দিব, কেনেকৈ চেক কৰিব পাৰিব আৰু কোনটো তাৰিখে দিব, আমাৰ শিক্ষামন্ত্ৰী ৰণোজ পেগু ছাৰে কি বুলি ক'লে এই ৰিজাল্টক লৈ, আপোনালোকে এয়া নিজে শুনি চাওক। তাৰ আগতে আপোনালোকে যদি এই চেনেলত প্ৰথমে আছে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, ভিডিঅ'টো এটা লাইক কৰি দিব আৰু এনে ইনফৰ্মেটিভ ভিডিঅ' মোৰ ৰেগুলাৰ পাই থাকিবলৈ বেলেগ এনটো পেছ কৰিলোঁ। যিয়ে নহওক আপোনালোকে এয়া শুনি চাওক আমাৰ শিক্ষামন্ত্ৰী ৰণোজ পেগু ছাৰে কি বুলি ক'লে। ক'লে এই মাহৰ ভিতৰত নহ'লেও মে মাহৰ প্ৰথম সপ্তাহৰ ভিতৰত আমাৰ ফলাফল ঘোষণা হ'ব। মে মাহৰ প্ৰথম সপ্তাহটো খুব বেছি দেৰি হ'লে আৰু 5 মে'মানলৈকে যাব, তাৰ মাহৰ ভিতৰত নহ'লেও মে মাহৰ প্ৰথম সপ্তাহৰ ভিতৰত আমাৰ ফলাফল ঘোষণা হ'ব। মে মাহৰ প্ৰথম সপ্তাহটো খুব বেছি দেৰি হ'লে আৰু 5 মে'।